ঢিঙৰ যি তিনিজন বুলি শুনি আছোঁ যি তিনিজন ধৰ্ষণকাৰী তেওঁলোকক ইমিডিয়েটলি গ্ৰেপ্তাৰ কৰি দৃষ্টান্তমূলক শাস্তি দিব লাগে দৃষ্টান্তমূলক শাস্তি মানে হ'ল তেওঁলোকক হয় ফাঁচি দিয়াৰ ব্যৱস্থা কৰিব লাগে নহ'লে তেওঁলোকক যাৱজ্জীৱন কাৰদণ্ড যাৱজ্জীৱন কাৰদণ্ড মানে চৈধ্য বছৰ কাৰদণ্ড নহয় মৃত্যু নোহোৱা পৰ্যন্ত জেইলতে মৰা মৰা অৱস্থা মৃত্যু নোহোৱা পৰ্যন্ত জেইলতে থাকিবলৈ যাৱজ্জীৱন কাৰাদণ্ড দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে এইটো বৰ দুৰ্ভাগ্যৰ কথা যে অসমত জীয়ৰী বোৱাৰী মহিলা কোনো এতিয়া নিৰাপদ নহয় চৰকাৰে জাতি মাটিভেটিৰ কথা কৈছিলে কিন্তু ক'তো নিৰাপদ নহয় আজি ডিঙত ঘটিলে আৰু লখিমপুৰতো ঘটিলে মুখ্যমন্ত্ৰীয়ে ক'লে যে কালিলৈকে ক'লে যে তেইছ কি কয় বাইছগৰাকী মহিলা দুমাহৰ ভিতৰত ধৰ্ষিতা হৈছে নহ'লে হত্যাৰ বলি হৈছে এতিয়া আৰু দুটা ঘটিলে চৌবিছ দুমাহত চৌব্বিছটা ঘটনা ঘটিলে যদি এনেকুৱা ঘটনা ঘাট ঘটিবই পাৰে তুমি গৃহমন্ত্ৰী হিচাপে কি ঘোঁৰাঘ কাটি আছা পুলিচে কি ঘোঁৰাঘ কাটি আছা যদি ইমান আইন শৃংখলা যদি আপোনাৰ মানে আপোনাৰ অৱনতি ঘটিব পাৰে গৃহ বিভাগ ব্যৰ্থ হৈছেনে নাই তোমালোকে যে কৈ থাকা জাতি মাটি ভেটি ৰক্ষা কৰিবলৈ আহিছা হেৰে অসমৰ খিলঞ্জীয়া মহিলাগৰাকীকে তোমালোকে নিৰাপত্তা দিব পৰা নাই তোমালোকৰ দিনত দুমাহৰ ভিতৰত চৌব্বিছগৰাকী মহিলা ধৰ্ষিতা বা হত্যাৰ বলি হ'বলগীয়া হয় এনেকুৱা পৰিস্থিতি দেশৰ অন্য কোনোবা ৰাজ্যত আছে নেকি সেইকাৰণেতো কালি মই কৈছিলোঁ যে অসমৰ মুখ্যমন্ত্ৰী আৰু গৃহমন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে পদত্যাগ কৰিব লাগে নে নালাগে কওকচোন দৈনিক যদি ধৰ্ষণৰ ঘটনা ঘটে সেইখন ৰাজ্যত পুলিচৰ কিবা কাম আছে নেকি সেইখন ৰাজ্যত গৃহ বিভাগৰ কিবা কাম আছে নেকি সেইকাৰণে কৈছোঁ যে চৰকাৰ ব্যৰ্থ হৈছে গৃহমন্ত্ৰী হিচাপে পদত্যাগ কৰিব লাগে আৰু ধৰ্ষণকাৰীবিলাকক এনেকুৱা ধৰণে শাস্তি দিব লাগে দৃষ্টান্তমূলক শাস্তি দৃষ্টান্তমূলক শাস্তি মানে ফাঁচি দিয়াৰ ব্যৱস্থা আৰু ফাঁচি দিবৰ কাৰণে যিটো ফাৰ্ষ্ট ডেগ ক'ৰ্ট তিনি মাহৰ ভিতৰতে ঢিঙৰ গোটেই কেছটো তিনি মাহৰ ভিতৰতে বিচাৰ হ'ব লাগে আৰু তিনি মাহৰ ভিতৰত ফাৰ্ষ্ট ডেগ আদালতত বিচাৰ কৰি যাৱজ্জীৱন কাৰাদণ্ড মৃত্যু নোহোৱা পৰ্যন্ত জেইলতে থাকিব লাগিব নহ'লে ফাঁচি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি চৰকাৰক দাবী উখাপন কৰোঁ যদি দুমাহত চৌব্বিছগৰাকী নাৰী ধৰ্ষণ আৰু হত্যাৰ বলি হয় তেতিয়াহ'লে সেই ৰাজ্যখনৰ মুখ্যমন্ত্ৰীয়ে নাৰী সৱলীকৰণৰ কথা কোৱাটোৰ কিবা অৰ্থ আছে জানো য'ত নাৰীক নিৰাপত্তা দিব নোৱাৰে সেই ৰাজ্যখনত মুখ্যমন্ত্ৰী আৰু গৃহমন্ত্ৰী থকাৰ অৰ্থ ক'ত য'ত নাৰীক নিৰাপত্তা দিব নোৱাৰে তাত পুলিচৰ ইমান দব দব নে কিয় ভাৰতবৰ্ষৰ ভিতৰতে আটাইতকৈ নাৰী আৰু শিশুৰ নিৰ্যাতনত এক নম্বৰ এতিয়া মেনিপুলেট কৰিহে নেশ্যনেল ক্ৰাইমবোৰৰ ৰিপৰ্টত অলপ কমাবলৈ চেষ্টা কৰিছে হিমন্ত বিশ্ব শৰ্মাই নহ'লে নাম্বাৰ ওৱান অসমৰ অসমতে নাৰীৰ ওপৰত আটাইতকৈ বেছিকৈ অত্যাচাৰ হয় এইটো দুৰ্ভাগ্যজনক ঘটনা আৰু ঢিঙৰ ঘটনাৰ ধৰ্ষণকাৰীসকলক অনতি বিলম্বে ফাঁচি দিবৰ কাৰণে নহ'লে বা যাৱজ্জীৱন কাৰদাণ্ড দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে মই চৰকাৰৰ ওচৰত ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে এই ব্যৱস্থা কৰিবৰ কাৰণে দাবী উখাপন কৰোঁ নাই ভালকৈ পুলিচে যেনেকৈ এই মানে এনেকুৱা ধৰ্ষণৰ কাণ্ডক ৰেজিষ্ট কৰিবৰ কাৰণে প্ৰিভেণ্ট কৰিবৰ কাৰণে এইটো নহ'বৰ কাৰণে আগতীয়া ব্যৱস্থা ল'বলৈও সক্ষম নহয় ঠিক তেনেকৈ ধৰ্ষণ কৰি যোৱাৰ পাছত ধৰ্ষণকাৰীক ধৰি লৈ তাৰ ওপৰত ভালকৈ বিচাৰ কৰিবৰ কাৰণে ভালকৈ চি ডিটো বনাবৰ কাৰণে ভালকৈ চাৰ্জশ্বিটটো বনাবৰ কাৰণেও সক্ষম পুলিচ নাই আৰু বিচাৰ প্ৰক্ৰিয়াও খৰতকীয়া কৰিবৰ কাৰণে মুখ্যমন্ত্ৰীয়ে বহুত ডায়লগ মাৰে মুখ্যমন্ত্ৰীয়ে কয় যে আমুক হৈছে তা ভোজোক হৈছে হে এইবিলাক কথা কৈ থাকে কিন্তু যেতিয়া ধৰ্ষণ হয় সেইটো ফাষ্ট ট্ৰেক ক'ৰ্ট কৰি তিনি মাহৰ ভিতৰত কিমান এতিয়ালৈকে ধৰ্ষণকাৰীক এতিয়ালৈকে ফাঁচি দিয়াৰ ব্যৱস্থা কৰিছে দুটা তিনিটা ধৰ্ষণকাৰীক ফাঁচি দি দিয়কচোন তাৰপিছত চাওক আপুনি কেনেকুৱা অৱস্থা হৈ যাব নকৰে লেধেমধেম কামটো আগ নবহায় ভাল চি ডি নিদিয়ে ভাল আপোনাৰ চাৰ্জশ্বিট নিদিয়ে ভালকৈ বিচাৰটোৰ কাৰণে এভিডেঞ্চ সংগ্ৰহ নকৰে ভালকৈ পানী নহৰ কৰা কাৰোবাৰে গোটেই কাৰোবাৰটো আগবঢ়াই লৈ নাযায় পানী নহৰ কৰা কাৰোবাৰে ধৰ্ষণকাৰীসকলক যাতে ফাঁচি দিয়াৰ ব্যৱস্থা কৰিব পাৰি তাৰ তেনেকুৱা ধৰণৰ বিচাৰ প্ৰক্ৰিয়া চৰকাৰৰ পিনৰ পৰা চলাবৰ কাৰণে মই আহ্বান জনাইছোঁ